অঞ্চলটোত গড়া খহনীয়াৰ যিটো সমস্যা, দলংখন ভঙাৰ উপৰিও যথেষ্ট সংখ্যক মাটি ইতিমধ্যে নদীয়ে লৈ গৈছে আৰু ইয়াৰ ফলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। আমি তামোলপুৰ জিলা ছাত্র সন্থাৰ সভাপতি, সম্পাদক, মুখ্য বিষয়ববীয়াসকলে আজি এই অঞ্চলটি আমি পৰিভ্ৰমণ কৰোঁ আৰু পৰিভ্ৰমণ কৰি দেখিছোঁ এই অঞ্চলটোত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। ইয়াৰ খেতি পথাৰৰ মাটি বিনষ্ট হৈছে আৰু যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে। এই দলংখন অতি শীঘ্ৰে মেৰামতি হ'ব লাগে আৰু গড়া খহনীয়া ৰোধ কৰাৰ ক্ষেত্ৰত যি ধৰণৰ যাৱতীয় ব্যৱস্থা আছে এই ব্যৱস্থাখিনি অতি শীঘ্ৰে গ্ৰহণ কৰিব লাগে। এই সদৌ তামোলপুৰ জিলা ছাত্ৰ সন্থাই আমাৰ জিলা উপায়ুক্ত ডাঙৰীয়াক আজি এবছৰ আগতেও আমি জনাইছোঁ যে আমাৰ মটঙা নদী অৰ্থাৎ সমগ্ৰ তামোলপুৰ জিলাখনৰ অন্তৰ্গত যিখিনি আমাৰ উপনৈ আছে, উপনৈৰ যিখিনি গড়াখহনীয়া সমস্যা আছে এইখিনিৰ ওপৰত আমি বিভাগীয়ভাৱে তেখেতসকলক অৱগত কৰিছোঁ, আমাৰ বান নিয়ন্ত্ৰণ বিভাগক, তাৰোপৰি আমি জিলা উপায়ুক্ত মহোদয়ক আমি স্মাৰকপত্ৰযোগে দাবী উত্থাপন কৰিছোঁ। তাৰপিছতো এটা স্বতন্ত্ৰভাৱে এটা আমাৰ বান নিয়ন্ত্ৰণ বিভাগ থকাৰ পিছতো তামোলপুৰ জিলাখনত এনেধৰণে আজিৰ তাৰিখতো আমাৰ দুদিন পিছতে আমাৰ ইয়াত তামোলপুৰত ধাৰাসাৰ বানপানী হ'ব। বানপানী হোৱাৰ পিছত আকৌ তেখেতসকলে কামবিলাক ৰূপায়ণৰ ব্যৱস্থা কৰে, কিন্তু তাৰ আগত কিন্তু পদক্ষেপ নলয়। গতিকে আমি সৰু তামোলপুৰ জিলা ছাত্ৰ সন্থাই আহ্বান জনাইছোঁ যাতে আমাৰ বান গড়াখহনীয়া নহওঁতে অৰ্থাৎ নহওঁতে যাতে আগতীয়াকৈ বিভাগটোৱে পদক্ষেপ গ্ৰহণ কৰে, তাৰ কাৰণে আমি তেখেতসকলক দাবী জনাইছোঁ। পুলুবাৰীৰ পৰা নাগৰিজুলিলৈ যোৱা এইটো এটা অন্যতম ব্যস্ত পথ। এই ব্যস্ত পথত এখন দলং নিৰ্মাণ কৰিছিল আৰু এই দলংখন যোৱাবাৰ বাৰিষাতে ভাঙি গৈছিল আৰু ভাঙি যোৱাৰ পিছত এই দলংখনৰ কোনো ধৰণৰ মেৰামতিৰ ব্যৱস্থা এতিয়ালৈকে কোনো এখন চৰকাৰে কৰা নাই, না BTC চৰকাৰে কৰিছে, না অসম চৰকাৰে কৰিছে, আৰু যাৰ ফলত ছাত্ৰ ছাত্ৰীৰ যথেষ্ট অসুবিধা হৈছে, এই অঞ্চলৰ ৰাইজৰ যথেষ্ট অসুবিধা হৈছে। প্ৰায় 20-25খন গাঁৱৰ ছাত্ৰ ছাত্ৰী স্কুল কলেজলৈ অহা যোৱাত অসুবিধা হৈছে আৰু জনসাধাৰণৰ যথেষ্ট অসুবিধা হৈছে। আমি চৰকাৰক এই আজি তামোলপুৰ জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনাব খুজিছোঁ, এই দলংখন অতি শীঘ্ৰে নিৰ্মাণ কৰি এই জনসাধাৰণখিনিক সকাহ দিয়ক আৰু এই দলংখনৰ নতুনকৈ নিৰ্মাণ কৰি ইয়াৰ ৰাইজক পৰিত্ৰাণ দিয়ক। ৰবা।